খৰাবাৰীৰ বিষ্ণুজ্যোতি সংঘৰ বাকৰিলৈ আপোনাক স্বাগতম। কথাতে কয় শুই থকা শিয়ালে হাঁহ ধৰিব নোৱাৰে, পিছে ইয়াত শিয়ালো নাই আৰু শুই থকা মানুহো নাই। যোৱাবাৰৰ দৰেই এইবাৰো আয়োজন কৰা হাঁহ ধৰা প্ৰতিযোগিতাত অংশ লৈছে এয়া পুতুকন বুবুল মদন হৰেণ যদু মধুৰ। তেওঁলোকৰ মাজত আছে ভদেশ্বৰ ডাইটি আৰু কণপেহা। হাঁহ এটা মেলি দিয়া হৈছে ৰিঙত, এতিয়া হাঁহ ধৰিবলৈ সকলোৱে সাজু হৈছে। চকুত কাপোৰ বান্ধি হাঁহটো ধৰিবলৈ আপ্ৰাণ চেষ্টা চলাইছে পুতুকন, কিন্তু নাই পৰা নাই। হাঁহি হাঁহি হাঁহ পাৰ হৈ গৈছে। ভদেশ্বৰ ৰাইটিৰ আকৌ ভাগৰো লাগি গৈছে, কিন্তু হাঁহ ধৰিব পৰা নাই। কলেজৰ পিছফালে হাঁহটো বাবুৰ সন্মুখতে পৰিছে, নাই বাবুৱে হাত মেলিব নোৱাৰিলে হাঁহটোৰ ফালে। প্ৰতিযোগীৰ মাজে মাজে দৌৰি ফুৰিছে হাঁহ, এটা হাঁহ এডল প্ৰতিযোগী। তাতে আছে কণ কণ মইনা হাঁহ। দৰ্শকৰ শাৰীত স্থানীয় বিশিষ্ট লোকসকল বহি আছে। আপোনালোকে খেল চাবলৈ আহিছে, খেল চাওক। মই কৈছোঁ শুনক, কমিটিৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত। পিয়াহ লাগিলে পানী খাওক। আরে আরে এইফালে চাওক, কেরকনে হাঁহ ধরবলে বলে দীঘলকৈ জাপ এটা দিছে, লং জাম্প। নাই হাঁহ ধরব নোৱাৰিলে, হাঁহ গৈ কোনোবাখিনি পালেগৈ। পুতুকনে বুবুলক ধরি বগৰাই দিছে, আরে আরে এইফালে কি হৈছে? ও হাঁহ ধরবলে গৈ বুবুলকে ধরি বগৰাই দিছে। গোটেইখনতে খেপিয়াই ফুৰিছে, পিছে হাঁহ ধরব পৰা নাই। পেককৈ হাঁহ ইফালে ধৰিছে সিফালে ধৰিছে। বুটুকনহঁতে মাজতে বহি বাগৰি হাঁহটো ধৰিবলৈ চেষ্টা কৰিছে, আৰু অৱশেষত ধৰিলে ধৰিলে এইফালে। আইজনীয়ে হাঁহ এটা ধৰিলে, কি নাম তোমাৰ ভণ্টি? আৰু এওঁ এটা ধৰিলে, অ' নোমল বৰ্তাৰ সৰুটো পুতেক দেখোন, ই বৰ পাকৈ থ'লহে হাঁহ ধৰাত। ঐ ল'ৰা, আজি নিশা তহঁতৰ তাতে ভাত খাব যাম, কৈ দিবি দেই ঘৰত, পিছে আহক এতিয়া এইফালে। সম্বৰ্ধনা সভা আৰম্ভ হৈছে, আৰনাই পিন্ধাইছে বিশিষ্ট লোকক। এতিয়া আৰু ইয়াত একো নাই, সকলো ঘৰাঘৰি যাবৰ হ'ল। ব'লক আমিও ঘৰলৈ যাওঁ। খৈৰাবাৰীৰ পৰা দীপায়ন ডেকা, DY365।